কৰি আছে এনেকে নাই লোৱা নিয়মী নিৰ্বাচনী প্ৰচাৰত গামোচাৰ প্ৰসংগ ক্ৰমাৎ তুংগত উঠিছে দেউৰী স্থায়িত্বশাসিত পৰিষদৰ নিৰ্বাচনী প্ৰচাৰ। এইবাৰ নিৰ্বাচনী প্ৰচাৰত গামোচাৰ প্ৰসংগ। দেউৰী গামোচাৰ প্ৰশংসাত পঞ্চমুখ মন্ত্ৰী বিমল বৰা। 4 নং ডিব্ৰুগড় পৰিষদীয় সমষ্টিৰ বিজেপি মিত্ৰজোঁটৰ প্ৰক্ষেপিত প্ৰাৰ্থী ভাস্কৰ দেউৰী হৈ টিংখাঙৰ কললুৱাত বিজেপিৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতাৰ সৈতে অংশগ্ৰহণ কৰি মন্ত্ৰীগৰাকীয়ে দেউৰী গামোচাখনক লৈ নষ্টালজিক হৈ পৰা দেখিবলৈ পোৱা যায়। নিৰ্বাচনী সভাখনত দেউৰী সমাজৰ গামোচাখনক প্ৰশংসা কৰি মন্ত্ৰী বৰাই কয় যে দেউৰীৰ এই গামোচাখনত সৰলতা নিহিত হৈ আছে। এই গামোচাখনেই দেউৰী সমাজৰ সুন্দৰ মনটোক পৰিস্ফুট কৰে বুলি উল্লেখ কৰে মন্ত্ৰীজনে। নিৰ্বাচনী সভাখনত লাহোৱাল বিধানসভা সমষ্টিৰ বিধায়ক বিনোদ হাজৰিকা, মৰাণ সমষ্টিৰ বিধায়ক চক্ৰধৰ গগৈ, ডিব্ৰুগড় জিলা উন্নয়ন প্ৰাধিকৰণৰ অধ্যক্ষ অসীম হাজৰিকা, বিজেপি ডিব্ৰুগড় জিলা সমিতিৰ সভাপতি জগদীশ ৰাজখোৱা, ডিব্ৰুগড় জিলা OBC উন্নয়ন বোৰ্ডৰ অধ্যক্ষ প্ৰশান্ত গগৈকে ধৰি বিজেপি দলৰ বহু নেতাকৰ্মী উপস্থিত থাকে। টিংখাঙৰ পৰা ত্ৰিদীপ ভট্টাচাৰ্য, পাটকাই টিভি। গছৰ পৰা এইটো ৰংটো হৈছিলে। বহুতো গছ আছে, শিলিখা গছতো ৰং ওলায়, জবা ফুলতো ৰং ওলায়, কিন্তু দেউৰী সমাজখনে এই ৰংটো যে কালাৰ ছিলেক্ট কৰিলে আৰু এই কালাৰটোৰ ওপৰত দেউৰী গামোচাখন নেদেখা অসমৰে এজনী ছোৱালী তাই মোক মেছেজ দি পিনি ফটোখন দেখা কৈছে যে আপুনি ইমান ধুনীয়া কোমল গামোচাখন পিন্ধিছে, কোন জনগোষ্ঠী? খুব মৰমেৰে বৈছে কিজানি, বাহ, এ জনগোষ্ঠী, এ দেউৰী কিমান শান্ত, সমাহিত, সৌজ্যৰে ভৰপূৰ এখন সমাজ। সেইকাৰণে যেতিয়া ইয়ালৈ আহোঁ, মহিলাসকলে যেতিয়া মূৰত এই উৰণিখন লৈ পিনে একেবাৰে কালাৰফুল হৈ থাকে, মনটো ভাল লাগি যায়। মহেশ দেউৰী ডাঙৰীয়া ৰাতিপুৱা গধূলি লীলা দেউৰী হত্যাৰ লগত জড়িত, তেওঁ জনাব, লগতে এটি শৰাইৰে তেখেতক অভিনন্দন জনাব। ইয়াৰ পাছতেই আমাৰ ভাৰতীয় জনতা পাৰ্টী আৰু অসম গণ পৰিষদ দলৰ প্ৰক্ষেপিত প্ৰাৰ্থী শ্ৰীযুত ভাস্কৰ দেউৰীদেৱে এটি ভোটে জাপিৰে তেখেতক সম্বৰ্ধনা জনাব।